দিব ভুগি আছো, কাৰণ যদি মিছা বদনাম দিয়া হয়, যেনেকুৱা মই নহয়েই যদি তেনেকুৱা বুলি কোৱা হয় কাৰ বেয়া নালাগিব হা। তো মই এনেকুৱা পাৰ্চনেল কথা শ্বেয়াৰ নকৰোঁ বাৰু, কিন্তু এই ভিডিঅ'টো যদি আপোনালোকে মোৰ ভিডিঅ' চাই আপোনালোকে মোৰ সমস্যাখিনি বুজকচোন, বুজি পেলাই আপোনালোকে তলত কমেণ্ট কৰি ক'ব যে একচুৱেলি মই কি ভুল কৰিছোঁ বা কি মানে কি হৈছে। দুদিনমানৰ পৰা ৰষ্টাৰ হওক বা ইউটিউবাৰে হওক মোক লৈ ভিডিঅ' বনাই আছে যে মই বোলে অহংকাৰ